রকিবুল হুসেইনক ঘরুয়াবলে এআইইউডিএফৰে মিতিরালেই কংগ্রেসী বিধায়ক আব্দুর রশিদ মন্ডলৰ। রশিদ মন্ডলৰ বাসগৃহত রকিবুল বধৰ ব্লুপ্রিন্ট। করিমুদ্দিন বৰভূঞাৰে মিলি কংগ্রেসক ভিয় গুড় মারিবলৈ সাজু পশ্চিম গোয়ালপাড়ার বিধায়কগৰাকী। পবিত্ৰ ৰমজানৰ ৰোজা ৰাখি পুণ্য অৰ্জন কৰিবলৈ চেষ্টা কৰা এইগৰাকী ৰাজনৈতিক নেতা আব্দুর রশিদ মন্ডলৰ কাহিনী শুনিলে চকু কপালত উঠিব আপোনাৰো। ইফতাৰ আৰু ৰোজাৰ নামত নিজ দলকেই অনিষ্ট কৰাৰ পৰিকল্পনা কৰিব পাৰে আব্দুর রশিদ মন্ডলে। লগতে আকৌ সংগী হিচাপে বাছি লৈছে কংগ্ৰেছৰ ৰাজনৈতিক বৈৰী এআইইউডিএফৰ বিধায়ক করিমুদ্দিন বৰভূঞাক। শুকুৰবাৰে রশিদ মন্ডলৰ বাসগৃহতেই ধুবুৰীত ৰকিবুল হুসেইনক পৰাস্ত কৰি কংগ্ৰেছক উৎখাতৰ দ্বিতীয় পৰ্যায়ৰ আলোচনাত বহিল করিমুদ্দিন বৰভূঞা। সংবাদ মাধ্যমৰ সন্মুখত স্পষ্টকৈ এআইইউডিএফৰ বিধায়ক করিমুদ্দিনে ক'লে ধুবুৰীত রশিদ মন্ডলে সহায় নকৰে ৰকিবুল হুসেইনক। মই তো শর্মা আগতে কৈছো, এতিয়া লুকাই ছুপাই প্রেম চলি আছে, ইলেকশন আহিলে খোলা মেলা প্রেম চলিব, এইটো চলি আছে, খুল্লম খোল্লা দুইজনে দুইজনের চলে ভাই। ওয়ান সাইডেড নহয়, বহু কংগ্রেসী এম এল এর লগত ওয়ান সাইডেড প্রেম নহয়, বহুত সাইডেড প্রেম। কেতিয়ার বা সাপ অবৈধ রিলেশন যেতিয়া হয় তেতিয়া লুকাই ছুপাইও কেতিয়া মিলিব লাগে, কেতিয়া যদি ডেসপারেট থাকে প্রেমিকার, ডেসপারেট হলে রশিদ মন্ডলের নিচিনা হলে দিনত লগ ধরা যায়, আর যদি ডেসপারেট না থাকে রাতে লুকাই ছুপাইও হয়, কিছুমান দিনের পোহরত কিছুমান রাতির আন্ধারত চলি আছে। নিজৰ নাক কাটি সতিনীৰ যাত্ৰা ভংগ কৰিবলৈ সাজু হোৱা আব্দুর রশিদ মন্ডলে কেমেৰা দেখি হঠাতেই সলাই পেলালে রং। প্রেম তো আছে এইটো আৰু কি, এইটো আৰু কান্ধুলি মাছৰ দৰে থাউকতেই লুটিবাগৰ মাৰি রশিদ মন্ডলে কলে ধুবুৰীত রকিবুল হুসেইনৰ বৃহৎ জয় হ'ব। রকিবুল হুসেইন ডাঙৰীয়া সম্বন্ধে আপোনালোকে এনেকৈ তেনেকৈ যি নহোদ কিয়, মোৰ স্পষ্ট মত যে রকিবুল হুসেইন ডাঙৰীয়া বিপুল ভোটত জিকি আছে। ব্যক্তিগত সম্পর্ক রাজনীতি দুটা কেতিয়াও এক কৰিব নোৱাৰে, আপনি ব্যক্তিগত সম্পর্কক আপনি কেতিয়াও রাজনীতির লৈ যাব নোৱাৰে। অসমতো এনেকুৱা বহুত পৰিয়াল আছে, একেটা পৰিয়াল দেউতা এটা বেলেগ দলত, পুতেক বেলেগ দলত, যদি কোৱা যায় পৰাকচলীয়া ক্ৰিপচলীয়া। নিজৰ বাসগৃহতেই কংগ্ৰেছক উৎখাতৰ পৰিকল্পনা কৰি থকা কৃতজ্ঞ নেতাৰ পাল্লাত পৰিয়েই সংখ্যালঘু জনতা আজি পদে পদে লাঞ্ছিত আৰু শোষিত নিষ্পেষিত। আনহাতে একেটা এপাৰ্টমেণ্টতেই সঘনাই এআইইউডিএফৰ বিধায়কৰে কংগ্ৰেছী বিধায়কৰ মিতিৰালী আৰু ৰকিবুল হুসেইন বধৰ আখৰা দেখি দলটোৰ কাৰ্যকৰী সভাপতি জাকিৰ হুসেইন চিকদাৰৰ ঘোষণা। বিষয়টোক লৈ দলৰ মজিয়াত হ'ব আলোচনা। করিমুদ্দিন বৰভূঞা ডাঙৰীয়া যিধৰণে কৈছে যে দিনৰ পোহৰত বা ৰাতি যিধৰণে কথাবোৰ ক'লে, ইয়াৰ মাজতনো কি আছে, অকণমান অপেক্ষা কৰক, কথাবোৰ চালি জাৰি চাব লাগিব। করিমুদ্দিন বৰভূঞাই ৰকিবুল হুসেইনক হৰাব নোৱাৰে। আজি আপোনালোকৰ কথাতেই কৈছোঁ, মই এতিয়াও বিশ্বাস নকৰোঁ যে করিমুদ্দিন বৰভূঞাই যি ক'ব আমাৰ বিধায়কসকলে সেইটো কৰিব। এই যে করিমুদ্দিন বৰভূঞা ডাঙৰীয়াই হওক বা ইউডিএফৰ নেতাসকলে বিভিন্নজনৰ পিছত যে ঘূৰাঘূৰি কৰি আছে, তাৰ পৰা এটা কথা স্পষ্ট যে ধুবুৰীত এইবাৰ রাইস আজমলের লগত থাকিব নিবিচারে। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।